¿Sí? ¿Qué? ¿Cuál es un putuque? ¿Tanaba manu ese tu bise? ¿Te he hecho cosas jóvenes, ¿no? आपका लड़का जो दी अच्छा से घुरी आए सबके लिए भला है সকলো ফলৰ পৰা মুক্তিক ৰখিয়া পলিয়া হৈ আজি হেন বাৰ পা ভালে কুফলে থাকিব আমি সংগঠনৰ পৰা ওলাই আহিলো কি হল সংগ্ৰামখন তো অব্যাহত ৰাখিছো নহয় আছিখন আকৌ দখ দখ হল নেই হালতা সদস্যৰ পৰিয়ালৰ ওপৰত গুপ্তঘাতক আক্ৰমণৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিবাদ আলফাৰ অসম বন্ধৰ আহ্বান গুৱাহাটী তোক আজিকালি চাইণ্ডা কৰা ল'ৰাটোৰ লগত বৌকে ঘূৰি ফুৰা দেখোঁ যে এখন ঘর থাকিব নালাগে আ দেই।